এনেকৈয়ে মই গুৱাহাটী ইউনিভাৰ্চিটিৰ সৌন্দৰ্য উপভোগ কৰি কৰি ক্লাছ যাই আছোঁ। নতুন নতুন থাকোঁতেতো বেলেগ এক্সাইটমেণ্ট। আৰু গুৱাহাটী ইউনিভাৰ্চিটি কিমান চাৰ্চ কৰিছিলোঁ, হোষ্টেল কেনেকুৱা, কি এটেণ্ডেঞ্চ কম্পালচৰি কৰি লাভ নাই, ক্লাছ পাতি হ'ব লাগিব, দেন অনলি আমি এটেণ্ডেঞ্চ পাম। হেল্ল' এভৰি ওৱান, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি মই ৰাতিপুৱাৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। ৰাতিপুৱা মানে বেছি ৰাতিপুৱাও হৈ থকা নাই বাৰু, 9:30 বাজিলে, 10:00 পৰা ক্লাছ আছে, সেইকাৰণে আজি এতিয়া যাম। আৰু আজি থাৰ্চডে হয়, আজি মানে মোৰ হেয়াৰ ৱাছ ডে। মই মানে আপোনালোকৰ লগত মোৰ হেয়াৰ কেয়াৰ ৰুটিনো শ্বেয়াৰ কৰিম। কিছুমান মিথ আছে ন, যে এইটো বস্তু লগাব লাগে, এইটো বস্তু নালাগে, এনেকৈ কৰিব লাগে, তেনেকৈ, তো মই মোৰ তাত কি কি এপ্লাই কৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, সেইকাৰণে মোৰ ব্লগবোৰৰ লগত পূৰা জড়িত হৈ যাব। এতিয়াৰ পৰা মই মাত্ৰ উইকত দুদিনে ধুম, আৰু থাৰ্চডে চানডে এই দুটা দিনত ধুম। আগতেও মই যেতিয়া কলেজত আছিলোঁ, মানে হায়াৰ ছেকেণ্ডাৰী লেভেল পাছত, তেতিয়া মই তেনেকৈয়ে কৰিছিলোঁ। চ' এতিয়া আকৌ বেক টু পুৰণা ৰুটিন। তাৰপিছত কি কি কৰোঁ, বাকী আজি হেয়াৰ ৱাছ কৰিলোঁ, চেৰাম লগালোঁ, কণ্ডিশ্যনাৰ লগালোঁ, আজি দিনটো কি কি কৰোঁ দেখুৱাই থাকিম, সেইকাৰণে ভিডিঅ'টো চাই থাকক। আৰু এ চাওকচোন, বতৰটো আজি কিবা ডাৱৰীয়া কৰি আছে। এইয়া ছাতিটো লৈ যাম, নহ'লে আৰু ৰাস্তাত মাজতে বৰষুণ দিলে ভিজিব লাগিব। গাইজ, মই ওলালোঁ হোষ্টেলৰ পৰা, এতিয়া গৈ আছোঁ কলেজ। আৰু এয়া ৰাস্তাতে এইটো হৈছে 89 বয়জ হল, আৰু আগৰটো যে সেইটো 88 বয়জ হল। মানে 89 বয়জ হলটো হৈছে ল'ৰ বয়জখিনিৰ কাৰণে, সেইটোৱে আমাৰ সেইফালে আছে RCC 5। তো বলক আৰু গৈ থাকোঁ, কেইটা ক্লাছ হয় কি ক্লাছ হয় আপোনালোকক জনাম। ভিডিঅ'টো শেষলৈকে চাই থাকক। এইফালে চাওকচোন, ইমান ধুনীয়া এডাল ফুল ফুলি আছে, আৰু ইফালে ফুলকেইটা সৰুও আছে। মানে ৰিয়েলত বেছি ভাল লাগিছে, ফোনৰ কেমেৰা হয়তো ইমান বেছি হেৰি কৰিব পৰা নাই, কেপচাৰ কৰিব পৰা নাই। এইটো হৈছে আমাৰ পোষ্ট অফিচ, আৰু ইফালে আছে এইটো আমাৰ ইউনিভাৰ্চিটিৰ SBI ব্ৰাঞ্চটো, গুৱাহাটী ইউনিভাৰ্চিটিৰ SBI ব্ৰাঞ্চ। এইবিলাক পাৰ হৈ যাই আছোঁ আৰু, বাকী চাওকচোন এইডাল গছডাল বহুত ধুনীয়া। আৰু আমাৰ ইয়াত কিন্তু মানে বেলেগ বেলেগ ছিজনত বেলেগ বেলেগ ফুল ফুলে, এইটোৱে মানে আমাৰ খাচিয়েট হয় ইউনিভাৰ্চিটিৰ। কেতিয়াবা আপোনালোকে ব্লু ব্লু ফুল দেখা পাব, কেতিয়াবা পিংক পিংক ফুল দেখা পাব, তেনেকুৱা। এই গছডাল চাওক কি ধুনীয়া লাগিছে। এনেকৈয়ে মই গুৱাহাটী ইউনিভাৰ্চিটিৰ সৌন্দৰ্য উপভোগ কৰি কৰি ক্লাছ যাই আছোঁ, কিন্তু মই 5 মিনিট লেট, নাজানো আৰু 5 মিনিট লৈ ধৰিলেও কথা নাই, লাহেকে সোমাব পাৰিম। তো এইটো হৈছে হেৰি কি কয় আইডল, আৰু অলপমান আগত গ'লে আপোনালোকে BKB দেখিবলৈ পাব। BKB মানে হৈছে তাতে হেৰি কৰে, কিবা কিবি প্ৰগ্ৰামবিলাক হ'লে যে দেখাই পাই চাগে, যিবোৰ কিছুমান ভিডিঅ' ভাইৰেল হৈ থাকেতো প্ৰগ্ৰাম চগ্ৰাম আহিলে, তো তাতে BKBৰ অডিটৰিয়ামৰ ভিতৰত কৰে। এয়া এতিয়া ফাৰ্ষ্ট মই যিদিনা আহিছিলোঁ এইখিনি জেগাত ফটো উঠিছিলোঁ, এতিয়াও আছে ফটো, ফেচবুকত দিয়াই আছে বাৰু। দেউতা আৰু মই যেতিয়া ফাৰ্ষ্ট এডমিশ্যনৰ কাৰণে আহিছিলোঁ, এতিয়াতো লাহেকৈ 4 বছৰ হ'বই আৰু, ইয়াত এতিয়া পুৰণা হৈ গ'লোঁ। নতুন নতুন থাকোঁতেতো বেলেগ এক্সাইটমেণ্ট। আৰু গুৱাহাটী ইউনিভাৰ্চিটি কিমান চাৰ্চ কৰিছিলোঁ, হোষ্টেল কেনেকুৱা কি, ফেৰ দেখিলোঁ যে কোনো ভালকৈ আপলোড চাপলোড কৰা নাই, সেইকাৰণে ময়ে ষ্টাৰ্ট কৰি দিলোঁ আৰু ভ্লগিং। কাৰণ গুৱাহাটী ইউনিভাৰ্চিটি যিহেতু মই এটা টাইমত চাৰ্চ কৰিছিলোঁ, এতিয়া আপোনালোকেও বহুতেই জানিব বিচাৰি থাকে, তো মই ভাবিলোঁ যে মোৰ থ্ৰুইদি যদি আপোনালোকে ইউনিভাৰ্চিটিখন জানিব পাৰে মোৰেই ভাল লাগিব। এইফালে কু কৰি আছে, কুলিয়ে বিনাই আছে, ইফালে চাওক। এতিয়া এইটো এটা হেৰি কি কয় বেলেগ কালাৰৰ ফুল। এই গছডালৰ তলতো আমি বহুতে ফটো উঠোঁ, কাৰণ অলপ এস্থেটিক লাগে। চ' সেইটোৱে কথা পাতি পাতি লাহেকৈ আহি পায়ে গ'লোঁ মই, আপোনালোকক দেখালোঁ অলপমান যিমান পাৰোঁ। এইটো হৈছে শ্বহীদ বেদী, আৰু আজি কিবা বতৰটো এনে মানে এনেকুৱা কৰি থকাৰ কাৰণে বেছি ধুনীয়া দেখা পোৱা গৈছে আৰু, এইটো ভাল লাগে। এই তাতে আৰু এডাল গছ আছে, আপোনালোকক মই ব্ৰেকৰ টাইমত দেখাম দেই, সেই গছডাল তাতেও বহুতে ফটো চটো উঠে। তাতে আৰু হোৱাইট কালাৰৰ ফুল, এই ইয়াত চাওক, ইয়াত আৰু ৰেড কালাৰৰ ফুল। ফুল দেখাই দেখাই আহি পাই গ'লোঁ, বলক আৰু কেইটা ক্লাছ হয় আপোনালোকক জনাম, চাই দিব। এই চাওক আমাৰ কলেজখনৰ কাষতো এনেকৈ লগাই থোৱা আছে, মুঠতে চাৰিওফালে গ্ৰীনাৰী আৰু গ্ৰীনাৰীয়ে গ্ৰীনাৰী।
Hello guys, class party hua nai. Ami gutei keta yat rokhi asu. Karon class nole aru roomot thaki ki korim. Aru amar 9ta hok gali mane compulsory kori dise attendance. Kintu attendance compulsory kori lab nai. Class party hobo lagbo then only ami attendance pam. Compulsory rais tam tension hoi gise. Rati kota ai hole eto aise ekdom. Ai hole basot moi to baro hostel thako 5 minute ta ai pao. Ei hon hoise amar wall magazine. Olokman belek type or design korise ebar. I have a team, Intel, Code, Technology. It's never too late to focus on your dreams. So, junior, I have written it. Aro guys, ei kon je dekhise etu side mood court ase aro mood court ot ki hoy jane ne etia ami na janu 10 semester tom guys finally eta class hol guys college ote parcel ai gol guys etu ate unboxing korim ki ase dekhai asu yes pakri mai gol pura spa korim aro class he goi gol etia ulai ailu moi mane college er pura এটা যাবলে আকৌ মোৰ যিহেতু 7 days hostel cooking series চলি আছে তো তাৰ কাৰণে ৰেচিপি এটা বনাব লাগিব আৰু এটা ভিডিঅ' আপলোড কৰিব লাগি আছে ভয়েস দিব আছে আমাৰ ভিডিঅ'টো আপলোড কৰাই আছে বাৰু তো আপোনালোকে চাব অলৰেডি চালে অলৰেডি কালি ভিডিঅ'টো এইটো এইখিনি কাম যাবলে কৰিলো আৰু অকমান মার্কেটত ঘুমাও মিঠা দৈ আছে নে নাই সুধো ৰব মিঠা দৈ লাগিছিল মিঠা দৈ আছে নে নাই যদি মিঠা দৈ নাই এনেকৈ বনাব লাগিব আৰু Guys, I have a direct pony guitar boil of the Jisu yap. Manazimoi, egg pull of one of the Yabsu, egg pull of a biryani or a Napoki at a hobo, bus on a boy. Nelly, Hoygol, egg biryani, yes, sock. Later, Tunyakam was hulking at Tata Boridim, or the Mosaki mix for him. Hello guys, dinner time hoigol aru dupore iman beshi khai loisilu no aru biryani to apnako khai phele na dehalo kintu ekdom bohut tasty hoisil apnake ebar bohai sabo he recipe tu shorts up upload kora goise aji apnake shorts up bole recipe tu sai lobo aru ibhale aji dinner thalit ki ase soksun ibhale kothal aru ki tu rongalau aru ibhale kabli but teneke ekhon sobji aru butor dail ibhale ase bilahir tok nemu aru papor এতিয়া ইমানখিনি খাব পাৰিম নে নাই নাজানো এতিয়া অলপমান খাম তাৰপিছত ভাগৰো লাগিছে এতিয়া আকৌ পঢ়িব মন নাই তাৰপিছত সোমাই চাগে কাৰণ ভিডিঅ' এডিটিঙো আছে আৰু ষ্টাডি ব্লগটো একদিন এক্সট্ৰাকৈ বনাম নেকি কাৰণ দিনটো দেখুৱাৰ পিছত ইমান কথা কৈ কৈ ষ্টাডি ব্লগ আৰু এক্সট্ৰাকৈ এনেকৈ বনাব মোক ভাল লগা নাই মানে এই এই ভিডিঅ'টোতে সোমাই দিবৰ কাৰণে তো অতি সোনকালে আহি আছে যিহেতু মোৰ বহুত চেমিনাৰ লিখিব আছে বহুত কাম আছে পঢ়াৰ ভিডিঅ' আহিব বাৰু আজি এইটো ভিডিঅ' পালে আপোনালোকে কাইলৈ আকৌ লগ পাম মই গধূলি আপোনালোকক 6টা বজাত ভিডিঅ'টো চাই দিবলৈ নাপাহৰিব ভিডিঅ'বোৰ চাই থাকিব আৰু যদি কোনোবা এতিয়ালৈকে নতুনকৈ চাই আছে তেতিয়াহ'লে মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে এই ভিডিঅ'টো লাইক কৰি দিয়ক আৰু কেনেকুৱা পালে বা কিবা ভিডিঅ' কেনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে মোৰ পৰা কমেণ্ট কৰি দিব পাৰে চ' আজিলৈ ইমানেই থেংকছ ফৰ ৱাচিং বাই বাই গুড নাইট কাইলৈ আকৌ লগ পাম দেই গধূলি 6টা বজাত